নিবনুৱা পুৰুষ মহিলাসকলৰ বাবে সুখবৰ। বন্ধন বেংকে কঢ়িয়াই আনিছে আশাৰ ৰেঙনি। যি সময়ত এটা চৰকাৰী চাকৰি বিচাৰি ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীয়ে হাবাথুৰি খাইছে, সেই সময়তে তিতাবৰ বন্ধন বেংকে আনিছে সুখবৰ। নিজকে স্বনিয়োজিত কৰিবৰ বাবে বন্ধন বেংকে আগবঢ়াইছে ঋণ। ঋণ লৈ আত্মনিৰ্ভৰশীল হৈছে কেইবা শতাধিক পুৰুষ মহিলা। চৰকাৰে চাকৰিলৈ বাট নাচাই বন্ধন বেংকৰ পৰা ঋণ লৈ আত্মসংস্থাপন লাভ কৰিছে বহু নিবনুৱা যুৱক যুৱতীয়ে। মুৰ্গী পালন, ছাগলী পালন, মাছ পালন, লগতে শাক পাচলি খেতি কৰি স্বাৱলম্বী হবলৈ উৎসাহিত কৰাৰ লগতে ঋণ প্ৰদান কৰিছে তিতাবৰ বন্ধন বেংকে। বন্ধন বেংকৰ পৰা ঋণ লৈ কিদৰে আত্মনিৰ্ভৰশীল হ'ব পাৰি তাৰে এক উল্লেখনীয় উদাহৰণ তিতাবৰ মাধপুৰৰ অমৃত চাহু নামৰ যুৱকজন। তিতাবৰ বন্ধন বেংক 2 নং শাখাৰ অধীনত ঋণ লৈ এখনৰ পিছত আন এখন নতুন দোকানেৰে স্বাৱলম্বী হৈছে অমৃত চাহু। ফাৰ্ষ্ট মানে অপেনিঙত মানে মই হেৰি শাক পাচলি বেপাৰ কৰিছিলোঁ। তাৰপিছত বন্ধন বেংকে মানে যোগাযোগ কৰিলোঁ, তেতিয়া মানে দোকান খোলা মানে ভাবিছিলোঁ মানে তেতিয়া আৰু দোকানখন পালোঁ। তাৰপৰা বন্ধন বেংকৰ যোগাযোগ কৰিলোঁ, তাৰপৰা 50,000 লোন দিলে। তাৰপৰা সেয়া লোন দি লোন লৈ মানে কাম চাম কৰি অকণমান আগবাঢ়ি সেই লোনটো ধাৰ মাৰি আকৌ মানে 1,00,000 মানে ল'বলগীয়া মানে হৈছিলে। মানে তেতিয়া আৰু আকৌ মানে যোগাযোগ কৰিলোঁ বন্ধন বেংকৰ লগত। তাৰপিছত এতিয়া আৰু মানে বন্ধন বেংকৰ লগত যোগাযোগ কৰি অকণমান মাল চাল ভৰালোঁ দোকানত। দোকান এতিয়া ঠিকে চলিছে। মাধৱপুৰ বন্ধন বেংকৰ পৰা এতিয়া মানে 2খন দোকান চলি আছে। মানে এটা আছে আপোনাৰ, 2খন দোকানে চেমেই মানে অকণমান ডিফাৰেঞ্চ, মানে তাত 100টকীয়া বস্তু আছে, 200টকীয়া বস্তু আছে। মানে কথা মানে বেলেগৰ ইয়াত কাম কৰাতকৈ মানে নিজৰ অসমত মানে ঠাইত আৰু কাম কৰিলে বেছি ভাল আৰু, নিজৰটো নিজৰে থাকে ন। বন্ধন বেংক আছে অঁ, তাৰপৰা বন্ধন বেংকৰ লগত যোগাযোগ কৰিব লাগে, অকণমান লোন চোন লৈ অকণমান নিজৰ ভৱিষ্যতটো আগবাঢ়িব লাগে। তিতাবৰৰ পৰা সঞ্জীৱ দত্তৰ ৰিপৰ্ট, আসাম টকছ।